টাইমেটো দৰ্শক লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ আৰু সংখ্যালঘু ছাত্ৰবৃত্তিৰ মাজত নামত ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছে। বিদ্যালয়ত নাম ভৰ্তি নকৰাকৈ লাভ কৰিছে সংখ্যালঘু ছাত্ৰবৃত্তি। আমি এই খবৰ দিব বিচাৰিছো এই মুহূৰ্তত টাইমেটো দৰ্শকক। লাহৰী ঘাটত এই ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছে, বিদ্যালয়ত নাম ভৰ্তি নকৰাকৈ লাভ কৰিছে ছাত্ৰবৃত্তিৰ ধন। সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত এই ভয়ংকৰ জালিয়াতি লাহৰী ঘাটত। বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু সহকাৰী শিক্ষক নামি পৰিছে ছাত্ৰৰ ধন লুণ্ঠনত। শিক্ষক পিতৃয়ে নিজ কন্যাৰ নামত ছাত্ৰবৃত্তিৰ ধন উলিয়াই লোৱাৰ অভিযোগ। চৰকাৰে প্ৰদান কৰা ছাত্ৰবৃত্তিৰ ধনৰ লোভত সংঘটিত কৰিছে ভয়ংকৰ জালিয়াতি। প্ৰধান শিক্ষক আৰু সহকাৰী শিক্ষকৰ বিৰুদ্ধে এজাহাৰ দাখিল। ফলিহাবাৰী পথৰ মজলীয়া বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ এই কৰ্মকাণ্ড। প্ৰধান শিক্ষক ৰফিকুল ইছলাম আৰু সহকাৰী শিক্ষক সুজ্জাত হুছেইনে লুণ্ঠন চলোৱাৰ অভিযোগ। কন্যাক নিজৰ স্কুলত পঢ়া বুলি দেখুৱাই প্ৰধান শিক্ষকজনে ছাত্ৰবৃত্তিৰ ধন সৰকোৱা বুলি অভিযোগ উত্থাপন হৈছে। দীৰ্ঘদিনৰ পৰা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত যি ছাত্ৰবৃত্তিৰ নামত, সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত দুৰ্নীতিৰ কথা ইতিমধ্যে চৰ্চা চলি আছিল আৰু সেই সময়তে লাহৰী ঘাটতো দুৰ্নীতি সংঘটিত হোৱাৰ তথ্য লাভ কৰা গৈছে। অভিযোগ উত্থাপন হৈছে প্ৰধান শিক্ষক আৰু সহকাৰী শিক্ষকৰ বিৰুদ্ধে। কন্যাৰ নামত বিদ্যালয়ত নাম ভৰ্তি কৰাই, ভুৱাকৈ নাম ভৰ্তি কৰাই ছাত্ৰবৃত্তিৰ ধন সৰকোৱাৰ অভিযোগ উত্থাপন হৈছে। শিক্ষক পিতৃয়ে নিজ কন্যাৰ নামত ছাত্ৰবৃত্তিৰ ধন উলিয়াই নিয়াৰ অভিযোগ উত্থাপন হৈছে। বিদ্যালয়ত নাম ভৰ্তি নকৰাকৈ লাভ কৰিলে ছাত্ৰবৃত্তি আৰু ইতিমধ্যে এই সন্দৰ্ভত এজাহাৰো দাখিল কৰিছে সহকাৰী শিক্ষক আৰু প্ৰধান শিক্ষকৰ বিৰুদ্ধে। লাহৰী ঘাটত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত। মন্তব্য আছে আমাৰ, আমি সেই মন্তব্য দেখুৱাব বিচাৰিছোঁ। ফলিয়ামারি পথার MB স্কুলত বৃহৎ স্কলারশ্বিপৰ বৃহৎ কেলেংকাৰী হৈছে। যিটো কেলেংকাৰী নেকি, এজন ছাত্ৰী টেঙ্গুৰি আদৰ্শ মার্কাজ একাডেমীত 13 চনৰ পৰা বৰ্তমানলৈকে পঢ়ি আছে। বৰ্তমান 2021 চনৰ ক্লাছ 6ত পঢ়ি আছে। 2018 চনত এই ফলিয়ামারি পথার MB স্কুলত ক্লাছ 6 দেখুৱাই 2018 চনত 5,200 টকা উঠাইছে। যিজন ছাত্ৰী, সেই ছাত্ৰীজনৰ দেউতা হৈছে সুজ্জাত হুছেইন, সহকাৰী শিক্ষক, MB স্কুলৰ সহকাৰী শিক্ষক। প্ৰধান শিক্ষক হৈছে ৰফিকুল ইছলাম। ৰফিকুল ইছলাম আৰু সুজ্জাত হুছেইনৰ ছত্ৰছায়াত এইখিনি কাম হৈছে। সহকাৰী শিক্ষকৰ কন্যা থকাৰ কাৰণে তেওঁ সুযোগ পায়, এই সুযোগতে তেওঁৰ কন্যাৰ নামত 5,200 টকা উঠাই আত্মসাত কৰিছে, বৃহৎ জালিয়াতি কৰিছে। মই সংবাদ মাধ্যমৰ জৰিয়তে জনাব বিচাৰিছোঁ, মই কালি বুঢ়াগাঁও থানাত এখন এজাহাৰ দাখিল কৰিছোঁ যে এওঁলোকে যে এনেকুৱা জালিয়াতি কৰিছে আৰু বহুত ওলাব, এওঁলোকক কৰায়ত্ব কৰিলে বহুত জালিয়াতিৰ ওলাই পৰিব। যিটো আপোনাৰ 17 চনৰ কন্যা বুলি কৈছে, আপোনাৰ নাম কি আছিলে? ফাৰিহা বেগম। কন্যাগৰাকী, ছাত্ৰীগৰাকী 2018 চনত এই বিদ্যালয়, চৰকাৰী বিদ্যালয়খনত পঢ়া নাছিলে, পঢ়া নাছিলে। 2013 চনৰ পৰা বৰ্তমানলৈকে তেওঁগুৰি আদৰ্শ মার্কাজ একাডেমীত পঢ়ি আছে। 2018 চনত তেওঁৰ দেউতা এই স্কুলৰ সহকাৰী শিক্ষকৰ সুযোগত এই কন্যাৰ নামত 5,200 টকা জালিয়াতি কৰি উঠাই লৈ গৈছে। আপোনালোকৰ স্কুলত এগৰাকী ছাত্ৰী ফাৰিহা বেগম, পিতা সুজাত আহমদ, কিমান চনত এডমিশ্যন হিচাপে এতিয়া পঢ়ি আছে? ফাৰিহা বেগম, পিতা সুজাত হুছেইন, তেখেতৰ ছোৱালীজনী এইখন আদৰ্শ মার্কাজ একাডেমী 2013 চনৰ পৰা পাঠগ্ৰহণ কৰি আছে। বৰ্তমান তাই ক্লাছ 6ত পঢ়ি আছে। আপুনি এখন বিদ্যালয়ৰ কি পদবীত আছে? মই এখন বিদ্যালয়ৰ একাউণ্টেণ্ট পদবীত আছোঁ। 2018 চনতো এইগৰাকী ছাত্ৰী ইয়াতে আছিলে? অঁ, এইখন বিদ্যালয়তে আছিল।